আর বিগত 22 বছরে ভোগালী বিহু পালন নকৰা অসমৰ এখন গাঁও আনন্দ স্ফূৰ্তিৰ বিপৰীতে মাঘ বিহু দিনাখন গাঁওবাসীয়ে অনাহাৰে থাকি সুখ পালন কৰে। উৰুকাৰ দিনা ভোজ ভাত খোৱাৰ পৰিৱৰ্তে চাকি বন্তি জ্বলাই উৰে নিশা উজাগৰে কটায়। ৰঙিয়াৰ সমীপৰ বাক্সা জিলাৰ কেকেৰিকুচি গাঁওবাসীয়ে 22 বছৰে পালন কৰা নাই বিহু। 1998 চনৰ 13 জানুৱাৰীত মাঘ বিহুৰ উৰুকাৰ নিশা অস্ত্ৰধাৰী বড়ো উগ্ৰপন্থী নিৰ্বিচাৰ গুলীচালনাত শিশু মহিলাসহ নিহত হৈছিল 17 জনকৈ নিৰীহ। আৰু সেই বিভীষিকাময় দিনটোৰ পাছৰে পৰা গাঁওবাসীয়ে আজিলৈকে কোনোদিনে ভোগালী বিহু পালন কৰা নাই। এই দিনটোতে অঞ্চলটোৰ ৰাইজে হত্যাকাৰী নিপাজ্যৰ উদ্দেশ্যে সমাধিস্থলীত 1000 চাকি জ্বলোৱাৰ লগতে নাম কীৰ্তন অনুষ্ঠিত কৰি আহিছে। ইনামুল হুছেইনৰ এক প্ৰতিবেদন আগবঢ়াইছো। সুদীৰ্ঘ 22 বছৰে এইসকল শিশুৱে পালন কৰা নাই ভোগালী বিহু। এইসকল শিশুৱে নাজানে উৰুকা কি, এইসকল শিশুৱে নাজানে মেজিৰ জুই কি। এইসকল শিশুৰ উৰুকা আহিলে বুকু কঁপি উঠে। এইসকল আমাৰ লগত শিশুসকল আছে, তেখেতসকলৰ পৰা জানিবলৈ বিচাৰিম কিহৰ কাৰণে পালন নকৰে তোমালোকে বিহু। 1998 চনৰ উৰুকাৰ নিশা উগ্ৰপন্থীৰ হাতত 17 জন ব্যক্তি নিহত হৈছিল। তাৰে আমাৰ বৰমা বৰদেউতা আৰু আইতাও নিহত হৈছিল। সেইকাৰণে সেইদিনাৰ পৰা আমাৰ মা দেউতাসকলে উৰুকাৰ দিনা আমি সকলোৱে পালন কৰোঁ। তেতিয়াৰ পৰা আৰু মা দেউতাহঁতে শ্বহীদবাদীত চাকি বন্তি জ্বলাই আমিও জ্বলাওঁ আৰু মা দেউতাহঁতে এনে আমি মানে উৰুকাৰ দিনা আৰু ভোজ ভাত নাখাওঁ আৰু এনেকুৱা পালন নকৰোঁ। আৰু মেজিৰ জুই আমি তাতে মেজিৰ জুই যে জ্বলাই সকলোৱে আমি নজ্বলাওঁ আৰু এইবিলাক আমি পালন নকৰোঁ। লাড়ু পিঠাও নবনাই আৰু সুধোঁ আৰু মা দেউতাক কেনেকৈ কৰে এইবিলাক, আমি এইবিলাক গম নাপাওঁ। আৰু সেইদিনা দেউতাহঁতক সুধি থাকোঁ কি হৈছিল কি হোৱা নাই, আমিতো গম নাপাওঁ। সেইকাৰণে দেউতাহঁতে কয় আৰু দেউতাহঁতৰ মুখতে শুনি আৰু কেনেকৈ মেজি জ্বলাই এইবিলাক দেউতাহঁতে কয়, আগতে পালন কৰিছিল বুলি কয় আৰু এইবিলাক কয়। আমি কিন্তু এইবিলাক নিজে নাজানো। হয়, ধন্যবাদ। 1998 চনত অস্ত্ৰধাৰী সন্ত্ৰাসবাদী উগ্ৰপন্থীয়ে আহি ইয়াত বৰ্বৰভাৱে গুলীচালনা কৰিছিল আৰু এই গুলীচালনাত 17 জনকৈ শিশু মহিলাসহ নিহত হৈছিল। আৰু তেতিয়াৰে পৰা শ্বহীদবেদীত যাই এখেতসকলে উগ্ৰপন্থী নিপাত যোৱাৰ উদ্দেশ্যে সমাধিস্থলীত এক চাকি বন্তি জ্বলাই গোটেই নিশা উৰে নিশা থাকে আৰু তাত তেতিয়াৰ পৰা এক শোক পালন কৰি আহিছে। আমাৰ লগত আন এগৰাকী ব্যক্তি আছে, তেখেতৰ পৰা জানিবলৈ বিচাৰিম তেখেত এই পৰিয়ালটোৰে ব্যক্তি হয়। নমস্কাৰ, মোৰ নাম শ্ৰী প্ৰভাত ভূঞা। এই পৰিয়ালৰে মই ব্যক্তি হয়। মই আমাৰ ঘৰৰ 3 জন দাদা, বৌ আৰু মা 1998 চনৰ 13 জানুৱাৰী উৰুকাৰ নিশা দুৰ্বৃত্তই অৰ্থাৎ উগ্ৰপন্থীয়ে বৰ্বৰভাৱে গুলী বৰ্ষণ কৰে আৰু গুলী বৰ্ষণত আমাৰ 3 জন আৰু কাষৰ ঘৰৰ 6 জন আৰু তাৰে কাষৰ ঘৰৰ 4 জন আৰু ৰাস্তাৰে গৈ থকা দুটা পৰিয়ালৰ 2 জনক গুলীয়াই হত্যা কৰে। আৰু সেই 98 চনৰ পৰা আমি এতিয়ালৈ মেজি, লাড়ু পিঠা, উৰুকাৰ ভোগ এইবিলাক আমি একো গমেই নাপাওঁ বা নকৰোঁ আমি। আৰু আমি শ্বহীদবেদীত আমি বন্তি প্ৰজ্বলন কৰোঁ আৰু উজাগৰে থাকোঁ আৰু কান্দি থাকোঁ। আৰু কিন্তু চৰকাৰে আমাক এতিয়ালৈ কোনো ন্যায় দিব নোৱাৰিলে, দিম বুলি প্ৰতিশ্ৰুতি দিছিলে, প্ৰতিশ্ৰুতি হৈ থাকিল, এতিয়ালৈ আমি কোনো ন্যায় পোৱা নাই। হয়, প্ৰায় 22টা বছৰে এইসকলে ন্যায় নাপালে, বৰ্বৰভাৱে গুলীয়াইছিল, গুলীচালনা কৰিছিল আৰু এই গুলীচালনাত 17 জনকৈ নিৰীহ লোক নিহত হৈছিল। আৰু সেই সময়ত অগপ চৰকাৰ আছিলে, তাৰপিছতো কোনো ধৰণৰ ন্যায় নাপালে, চৰকাৰে সাহাৰ্য দিয়াৰ কথা ঘোষণা কৰিছিল যদি সেয়া ফটোগ্ৰাফাৰত পৰিল। আৰু জলপান হুৰুম প্ৰস্তুত কৰা এখন বিশেষ গাঁও। বিহুৰ বতৰত সাধাৰণতে প্ৰস্তুত কৰা এইবিধ জলপান হৈছে হুৰুম।